বাইহাটা চাৰিআলিৰ শহীদ পত্নীক পুনৰ অপমান ফেচবুকৰ জৰিয়তে শহীদ পত্নীলৈ অশ্লীল ইংগিত এজন যুৱকৰ অভিযুক্ত যুৱকজন হৈছে বিকাশ দাস শহীদ সুনীল কলিতাৰ পত্নীক অশ্লীল ইংগিত প্ৰদান কৰাৰ পিছত এই ঘটনা সন্দৰ্ভত কমলপুৰ আৰক্ষী থানা ৰুজু কৰা হৈছে গোচৰ অভিযুক্ত শীঘ্ৰে গ্ৰেপ্তাৰ কৰি শাস্তিৰ দাবী তুলিছে বিশ্ব হিন্দু পৰিষদ আৰু বজৰং দলৰ ৰঙিয়া জিলা সমিতিয়ে পুনৰ জনাও বাইহাটা চাৰিআলি শহীদ পত্নীক পুনৰ অপমান ফেচবুকৰ জৰিয়তে শহীদ পত্নীলৈ অশ্লীল ইংগিত দিছিল এজন যুৱকে অভিযুক্ত যুৱকজন হৈছে বিকাশ দাস শহীদ সুনীল কলিতাৰ পত্নীক অশ্লীল ইংগিত দিয়াৰ পিছতেই কমলপুৰ আৰক্ষী থানাত গোচৰ ৰুজু হৈছে আৰু ইতিমধ্যেই অভিযুক্ত শীঘ্ৰে গ্ৰেপ্তাৰ কৰি শাস্তিৰ দাবী তুলিছে বিশ্ব হিন্দু পৰিষদ আৰু বজৰং দলৰ ৰঙিয়া জিলা সমিতি শহীদ হোৱা সুনীল কলিতাৰ পত্নী পদুমী কলিতাক বিকাশ দাস নামৰ ফেচবুক একাউণ্টধাৰী এজনে আজি কিছুদিনৰ পৰা অশ্লীল মেছেজ হওক কিবা হওক দি আছে আমি বজৰং দল ৰঙিয়া জিলাৰ ফালৰ পৰা আমি আজি পদুমী কলিতাক বিকাশ দাস নামৰ ফেচবুক একাউণ্টধাৰীজনৰ ওপৰত এজাহাৰ দাখিল কৰাত সহযোগ কৰোঁ আমি অতি শীঘ্ৰে দোষীৰ কৰায়ত্ব কৰোঁ আৰু লগতে দোষীৰ তীব্ৰ শাস্তি বিচাৰোঁ